ওয়াইন শপৰ ব্যৱহাৰত প্ৰফিট কিমান এখন ওয়াইন শপ খুলি কেনে কৈ মানুহে প্ৰফিট আৰ্ণ কৰিব পাৰে কেনেকুৱা কেনেকুৱা ধৰণৰ প্ৰফিট থাকে সেল কৰিলে এই বিষয়ে জনা এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ এই ভিডিঅ'টোত মই কেতিয়াও আপোনালোকক মত খাবলৈ উৎসাহ জনোৱা নাই মই জাষ্ট ব্যৱসায়িক কনচেপ্ট হিচাপে কিমান টকানো এটা বটলত প্ৰফিট থাকে সেই বিষয়ে জনাবলৈ ভিডিঅ' এটা প্ৰস্তুত কৰিছোঁ এনেকুৱা ধৰণৰ ভিডিঅ' চাগে ওয়াইন শপৰ প্ৰফিটেবিলিটি ভিডিঅ' কোনো চেনেলত আপোনালোকে পোৱা নাই যদি ভিডিঅ'টো চাই ভাল পায় ডেফিনেটলি বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি যাওক ব্যৱসায়ত এটাত সকলোতে প্ৰফিট আৰু লছ থাকে তেওঁলোকৰো কষ্টিং বহুত বেছি আছে কিন্তু মই আজি কষ্টিঙত নাযাওঁ কিমান টকা কষ্টিং কিমান ৰুমৰ ভাড়া লাইচেঞ্চৰ কষ্ট কিমান সেইখিনি বস্তুলৈ নাযাওঁ সেইখিনি কেনেকৈ ল'ব পাৰি গোটেই কনচেপ্টটো মই বেলেগকৈ বনাম কিন্তু আজি কেৱল বনাই আছোঁ এটা বটল বিকিলে কিমান টকা প্ৰফিট পায় কেনেকুৱা ধৰণৰ তেওঁলোকৰ প্ৰফিটেবিলিটি থাকে সেই বস্তুৰ ওপৰত বনাই ওয়াইন শ্বপত তিনি টাইপৰ প্ৰফিট প্ৰথমতে আপোনালোকক গোটেই চিষ্টেমটো বুজাই লওক চক বটল ৱাইজ প্ৰত্যেক বটলতে তেওঁলোকৰ এটা মাৰ্জিন থাকে ধৰি লওক পাৰ বটল ধৰি লওক এটা বটল যেতিয়া কিনে নম্বৰ ওৱান হওক আৰ এছ এ হওক এটা বটল কিনিলে তাত কি হয় এটা মাৰ্জিন এটা থাকে আৰু এটা কেছ ধৰি লওক এনেকুৱা এটা কাৰ্টুন যিটো থাকে কাৰ্টুনটো যেতিয়া কিনে এটা কাৰ্টুনত ফুল যদি কওঁ 750 ml থাকে 12টা হাফ থাকে 24টা আৰু কোৱাৰ্টাৰ থাকে 48টা মানে সেইটো এটা কেছ হৈ গ'ল মানে চবৰে ৰেটবিলাক একে একে হাফত যেনেকুৱা কোৱাৰ্টাৰ তেনেকুৱা ফুলত তেনেকুৱা চবতে একে একে ৰেঞ্জতে মানে মাৰ্জিনটো থাকে প্লাছ যি কেছৰ যিটো ডিছকাউণ্ট থাকে সেইটো ডিছকাউণ্টটো বেলেগকৈ থাকে মানে এবাৰ বটল বিকিলে মানে দুবাৰ টাইপ দুটা টাইপত তেওঁলোকে প্ৰফিট পায় আৰু এটা স্কিমটো আছে সেইটো লাষ্টত মই আপোনালোকক কৈছোঁ স্কিমটো কি প্ৰথম আপোনালোকে বুজক দুটা ছেগমেণ্টত মাৰ্জিন আৰু ৰিবেটৰ ওপৰত কনচেপ্ট আপোনালোকে বুজক এই কনচেপ্টটো বুজিবলৈ হ'লে প্ৰথমতে আপোনালোকে বুজিব লাগিব ওয়াইন শ্বপ এখন কেনেকৈ কাম কৰে মানে ওয়াইন শ্বপ এখনে বস্তু ক'ৰ পৰা আনে ওয়াইন শ্বপে বস্তু আনে বন্দৰ পৰা এটা বন্দৰ পৰা বস্তু আনে বন্দ ধৰি লওক বিভিন্ন জেগাত আছে আমাৰ ওচৰতে বন হাপেখাটিত আছে মই যে চৰাইদেউত আছোঁ তাৰ পৰা ওচৰতে মৰিয়নীত আছে যোৰহাটত আছে শিৱসাগৰত বিভিন্ন বিভিন্ন জেগাত বন্দ আছে ওয়াইন শ্বপে বস্তুবিলাক আনিব লাগে বন্দৰ পৰা ডাইৰেক্ট কোম্পানীৰ পৰা তেওঁলোকে কিনিব নোৱাৰে এতিয়া বন্দে কি কৰে বন্দবিলাকে আপোনাৰ এনেকুৱা থাকে যে কোনোৱে ক'ত কিমান বেছি মাৰ্জিন দিছে মানে কোনোৱে ক'ত বেছি প্ৰফিট দিছে ওয়াইন শ্বপে সেইবিলাকৰ পৰাহে বস্তুবিলাক আনে ওয়াইন শ্বপে এতিয়া কি কৰে দুটা টাইপত মাৰ্জিন দিয়ে এটা হ'ল আপোনালোকক জনাইছিলোঁ যে এটা হ'ল বটলত পাৰ বটল ৱাইজ মাৰ্জিন থাকে ধৰি লওক কিবা এটা পাৰ্চেণ্টেজ থাকে তাৰপিছত যদি এক কেছ মাল লয় ধৰি লওক ওয়াইন শ্বপেতো বহুত বেছি কেছ কিনে কোনোবাইতো 10 কেছ 20 কেছ 100 কেছ মালো কিনে সেই এই কেছত এটা বেলেগ ধৰণৰ মাৰ্জিন থাকে এতিয়া নম্বৰ ওৱানৰ ক্ষেত্ৰত নম্বৰ ওৱান যিটো মেকডুৱেন্স নম্বৰ ওৱান যিটো থাকে সেই নম্বৰ ওৱানত 380 যদি এম আৰ পি আছে নম্বৰ ওৱানটোত তেওঁলোকৰ এই 380 মাৰ্জিনটো আহে 337 ৰুপিজত তেওঁলোকক মানে ডেলিভাৰী আহে মানে তাৰ পৰা য'ত আনিব যাব তাৰ পৰা পাব আৰু লগতে যে এক কেছ নম্বৰ ওৱান কিনিব তাতে পাব 230 ৰুপিজ মানে এটা ফুলত এক কেছত যে 230 ৰুপিজ থাকে 12টা থাকে চ' আমি 20 টকাকৈ ধৰিলেও 47-57 ৰুপিজ ডিছকাউণ্ট পৰি যায় এটা বটলত মানে নম্বৰ ওৱানত প্ৰফিট কিমান থাকে গম পালানে নেক্সট ৰেঞ্জ আহোঁ আৰ এছ যিটো হ'ল 5 কোটিকীয়া ৰেঞ্জ 5 কোটিকীয়া আৰ এছ বটলটো আহে 445 ৰুপিজ আৰু গোটেই কেছৰ ডিছকাউণ্ট পায় 280 ৰুপিজ মানে এক কেছ আৰ এছত তেওঁলোকে বন্দে ডিছকাউণ্ট দিয়ে 280 ৰুপিজ তাৰপিছত এটা কমন ব্ৰেণ্ড ব্লেণ্ডাৰ স্প্ৰাইট বি পি বুলি কয় সকলোৱে এইটো এম আৰ পি আছে 840 ৰুপিজ আহে কিন্তু 740 ৰুপিজত মানে 100 টকা পায় বি পি এটা যদি ওয়াইন শ্বপখনে বিক্ৰী কৰে 100 টকা এটা প্ৰফিট পায় এটা বি আৰু এক কেছ বি পিত ডিছকাউণ্ট থাকে 350 ৰুপিজ মানে 350 টকা এক্সট্ৰা যেতিয়া এক কেছ বিপি বিক্ৰী হয় মানে 350 টকা এটা এক্সট্ৰা পায় লগতে আৰু এইফালে 740 মানে যদি ওয়াইন শ্বপে এটা বিপি বিক্ৰী কৰে 100 টকা লগতে আকৌ 30 টকা 130 টকালৈকে প্ৰফিট পায় এটা বিপি নেক্সট ৰেঞ্জ হ'ব অলপ প্ৰিমিয়াম এটা ব্ৰেণ্ড যোনটো হ'ল 100 পেপাৰ্চৰ এম আৰ পি থাকে 1700 টকা কিন্তু ওয়াইন শ্বপে আনে মানে বন্দৰ পৰা 1500 টকাত আৰু এক কেছ 100 পেপাৰ্চ আনিলে তেওঁলোকে ডিছকাউণ্ট পায় 600 টকা ত' 600 টকা হ'লে 12টাত মানে 50 টকা এক্সট্ৰাকৈ ডিছকাউণ্ট পাই গ'ল কেছ হিচাপত প্লাছ এইফালে 200 টকা মানে 250 টকা এটা 100 পেপাৰ্চত তেওঁলোকৰ প্ৰফিট থাকে নেক্সট আমি চাওঁ ছিংগুল মন ৰেঞ্জত গ্লেণ্ডফিডিছত এম আৰ পি আছে 5800 টকা এইটো ওয়াইন শ্বপলৈ আহে 5050 টকাত আহে মানে এটা গ্লেণ্ডফিডিছতে তেওঁলোকে 750 টকা প্ৰফিট পায় আৰু লগতে এক কেছ যদি গ্লেণ্ডফিডিছ লয় 900 পৰা 1000 টকা এক কেছত প্ৰফিট মানে এক কেছ মানে 12টা হয় 12টাত এফালে 80 টকা 90 টকা এফালে পালে লগতে 750 টকা মানে 850 পৰা 900 টকাৰ প্ৰফিট থাকে এটা গ্লেণ্ডফিডিছত আৰু সকলোৰে কমন এটা বস্তু নহয় বিয়েৰ কিংফিছাৰৰ বিয়েৰটো কিমান টকাত আহে 140 টকা কিংফিছাৰ বিয়েৰটো আহে 114 টকা আৰু এক কেছ কিংফিছাৰ বিয়েৰত প্ৰফিট থাকে 50 টকা বিয়েৰত কেছ হিচাপত কম প্ৰফিট থাকিলেও কিন্তু এটা বটল হিচাপত 24 টকামান প্ৰফিট থাকে আৰু এইফালে 4 টকামান মানে 28 টকামান এটা বিয়েৰতে প্ৰফিট এতিয়া আহোঁ থাৰ্ড বেনিফিটটো স্কিমৰ যিটো বেনিফিট ৰয়েল চেলেঞ্জ যিটো ব্ৰেণ্ড ৰয়েল চেলেঞ্জ যিটো মদৰ ব্ৰেণ্ড তাতে মানে কি হৈছে আপোনাৰ এতিয়া যিটো চলি আছে 100 কেছ যদি ওয়াইন শ্বপে মাল উঠায় এটা AC তেওঁলোকক ফ্ৰী দিছে 2 টন নে 1.5 টনৰ AC এটা ফ্ৰী আছে যদি 50 কেছ উঠায় ডাবল ডোৰৰ ফ্ৰিজ এটা তেওঁলোকক দিয়ে মানে ওয়াইন শ্বপক আৰু যদি 30 কেছ উঠায় এটা মাইক্ৰ' অ'ভেন দিয়ে চ' সেইটো এটা হৈ গ'ল এক্সট্ৰাকৈ AC এটাৰ দাম ধৰি লওক 30,000 পৰা 40,000 টকা 100 কেছ মালত ত' সেইটো হিচাপত ডিভাইড কৰি ল'লে মানে যদি মনিটাৰী ভেলুত চাওঁ খুব ধুনীয়া এটা ভেলু আকৌ এক্সট্ৰাকৈ পায়
ওয়াইন শপত এনেকুৱা কৈ তিনি টাইপৰ প্ৰফিট থাকে তিনি টাইপৰ বেনিফিট তেওঁলোকে দিয়ে প্ৰথমটো হৈ গ'ল মাৰ্জিন তাৰপিছত হৈ গ'ল ৰিবেট তাৰপিছত হৈ গ'ল স্কিম স্কিম সদায় নাথাকে কেতিয়াবা ধৰি লওক বেছি বেছি মাল উঠাবলগীয়া হ'লে কোম্পানীয়ে ডাইৰেক্টলি কিছুমান স্কিম দিয়ে এনেকুৱা ধৰণৰ ভিডিঅ' কোনো চাগে অসমত কৰা নাছিলে বা কৰিছিলে যদি আপোনালোকে কমেণ্ট কৰি জনাব আগতে যদি চাইছিলে নাই কৰা সেই বস্তুটো আপোনালোকে জনাবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ প্ৰফিটেবিলিটিটো এই ভিডিঅ'টোত মই কেতিয়াও আপোনালোকক উৎসাহ দিয়া নাই যে আপোনালোকে মদ খাওক মই জাষ্ট ব্যৱসায় প্ৰফিটেবিলিটি হিচাপে দেখাইছোঁ বহুত মদ নোখোৱা মানুহে কি ওৱাইন শ্বপ চলাই আছে তেওঁলোকে এনেকুৱা নহয় যে ব্যৱসায় কৰি আছে মই ব্যৱসায়ৰ কনচেপ্টটোহে আপোনালোকক দেখাইছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পালে বন্ধুবৰ্গৰ মাজত এবাৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এতিয়াতো মদৰ দাম আকৌ বাঢ়িব বুলি শুনিয়ে আছে সকলোৱে সেইকাৰণে একদম পিক টাইমত ভিডিঅ'টো বনালোঁ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কিমান টকা কেনেকুৱা ধৰণৰ প্ৰফিট থাকে তেওঁলোকক জনাওক আৰু ৰিকুৱেষ্ট এটাই ওৱাইন শ্বপত গৈ আপোনালোকে অলপ বাৰ্গেনিং কৰি চাব ওৱাইন শ্বপ আমি দুটা বস্তুতে কেতিয়াও বাৰ্গেনিং নকৰে এটা হ'ল ফাৰ্মাচি আৰু এটা হ'ল ওৱাইন শ্বপত কোনো বাৰ্গেনিং কৰা দেখা নাযায় ডিছকাউণ্ট ল'ব পাৰি মানে যিহেতু তেওঁলোকৰ বহুত এটা মাৰ্জিন থাকে চ' এই ভিডিঅ'টো নেক্সট দেখাব তেওঁলোকক ক'ব যে ইমান ইমান প্ৰফিট থাকে চাওক এই ডাটাটো হ'ল একেবাৰে অথেণ্টিক ডাটা কিন্তু মই ইয়াত প্ৰুফ দিব নোৱাৰোঁ যে এইটো অথেণ্টিক ডাটা তেওঁলোকে মোক হোৱাটছএপত গোটেই ডিটেইলছ দিয়ে দিছে এজ এ ৰেট লিষ্টটো পাইছোঁ ৰিবেট লিষ্টটো পাইছোঁ গোটেইখিনি তেওঁলোকে প্ৰভাইড কৰি দিছে কিন্তু কি হয় দেখাই দিব নোৱাৰোঁ কাৰণ তেওঁলোকৰ বিজনেছ কথা আছে মোৰ বন্ধু বহুতকেইজনৰে আছে ওৱাইন শ্বপ ত' তেওঁলোকৰ পৰা ডাটাখিনি কালেক্ট কৰিছোঁ এয়াই এটা বিজনেছ ভিডিঅ' ওৱাইন শ্বপৰ প্ৰফিটেবিলিটিৰ ওপৰত কেনেকুৱা পালে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব যদি চেনেলটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি যাবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ থেংক ইউ